পিতৃ মাতৃরূপে আমি সদায় আমার লড়া ছোৱালীৰ সপোন দিঠক হোৱাটো সুনিশ্চিত কৰিব বিচাৰো। কিন্তু তেওঁলোক ডাঙৰ হৈ লক্ষ্যত যাতে উপনীত হয় সেই ক্ষেত্ৰত সহায় কৰিবলৈ আমি যেন সঁচাকৈ সাজু আছোঁ, ভালকৈ ভাবি চাওক। তেওঁলোকৰ ভৱিষ্যত গঢ়াত সহায় কৰিবলৈ আমাৰ অকল মৰম চেনেহে যথেষ্ট নহয়। প্ৰতিটো গুৰুত্বপূৰ্ণ স্তৰতে তেওঁলোকৰ কলেজ ফিজ আৰু উচ্চ শিক্ষাৰ বাবে লাখ লাখ টকা খৰচ কৰিব পাৰিব। আমাৰ ফাইনেন্সত সেই হিচাপে ব্যৱস্থা কৰা আছে জানো। আজি লোৱা এটা স্মাৰ্ট সিদ্ধান্তই কাইলৈ আমাৰ সন্তানক চেম্পিয়ন কৰি তুলিব পাৰিব। আগবঢ়োৱা হৈছে SBI লাইফ স্মাৰ্ট চেম্প ইনচুৰেঞ্চ। আহক চাওঁ এই যোজনাৰ সহায়ত কেনেকৈ তেওঁলোকৰ ভৱিষ্যত সুৰক্ষিত হৈ পৰিব। এই যোজনাখনত আছে প্ৰিমিয়াম পৰিশোধৰ দুটা বিকল্প, ছিংগল পে প্ৰিমিয়াম এবাৰ দিলেই হ'ল, বা লিমিটেড প্ৰিমিয়াম, সন্তান 18 বছৰীয়া নোহোৱালৈকে প্ৰিমিয়াম দিব লাগে। সন্তানৰ শিক্ষাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বছৰকেইটাত পুঁজি যোগান ধৰিবলৈ 4টা সমান বাৰ্ষিক কিস্তিত যোজনাখনে পইচাৰ যোগান ধৰে যেতিয়া সন্তানৰ 18, 19, 20, আৰু 21 বছৰ বয়স সম্পূৰ্ণ হয়। এই সময়ছোৱাৰ ভিতৰত দুৰ্ভাগ্যক্ৰমে মৃত্যু বা দুৰ্ঘটনাৰ ফলস্বৰূপে সম্পূৰ্ণ আৰু স্থায়ীৰূপে বিকলাংগ হোৱাৰ ক্ষেত্ৰত আৰ্থিক দুৰ্গতিৰ পৰা হাত সাৰিবলৈ পৰিয়ালটোৱে লগে লগে একমুঠে ধনৰাশি প্ৰাপ্ত কৰিব। আনহাতে ভৱিষ্যতৰ সমস্ত প্ৰিমিয়াম আৰু লোৱা নহ'ব, আৰু আপোনাৰ সন্তানে অতি গুৰুত্বপূৰ্ণ বছৰকেইটাত স্মাৰ্ট বেনিফিটছ প্ৰাপ্ত কৰি ধনৰ জোৰা মাৰিব পাৰিব। গতিকে যিয়েই নহওক, সন্তানৰ সপোন কেতিয়াও এৰাধৰা হৈ নাথাকে। আপোনাৰ চেম্পৰ সপোন দিঠক কৰি তোলক SBI লাইফ স্মাৰ্ট চেম্প ইঞ্চুৰেঞ্চৰ জৰিয়তে।